অসমীয়া গাঞ্জাৰ বিৰুদ্ধে অভিযান হুজাই বৰবস্তিৰ আসাফুদ্দিনৰ ঘৰত আৰক্ষীয়ে চলাইছিল এই অভিযান অভিযানত জব্দ প্ৰায় 50 কেজিৰো অধিক গাঞ্জা গাঞ্জাখিনিৰ বজাৰ মূল্য প্ৰায় 6ৰ পৰা 7 লক্ষাধিক টকা বুলি জানিব পৰা গৈছে নগৰ আৰক্ষীৰ উপ পৰিদৰ্শক টিএছআই দণ্ডাধীশ চৌধুৰীৰ নেতৃত্বত চলিল এই অভিযান AS-25C-8087 নম্বৰ ৰখাই থোৱা স্কৰপিঅ' বাহনৰ পৰা জব্দ গাঞ্জাখিনি ঘটনা সন্দৰ্ভত কোনো ব্যক্তিক বৰ্তমানলৈকে আৰক্ষীয়ে আটক কৰিব পৰা নাই যদিও অব্যাহত ৰাখিছে তদন্ত আজি আমি বৰবস্তিত এখন গাড়ীত গাঞ্জা সৰবৰাহ কৰা বুলি খবৰ পালোঁ সেইমতে আমাৰ ছেকেণ্ড অ'চি মহোদয়ে অৱগত কৰি গ'লোঁ গৈ দেখোঁ তেওঁৰ নামটো হ'ল আসাফুদ্দিন তেওঁৰ ঘৰৰ ভিতৰত ঘৰৰ বাউণ্ডাৰীত এখন গাড়ী ৰখা আছিলে যিখন গাড়ী নাম্বাৰ AS-25C স্কৰপিঅ' 8087 এই গাড়ীখনৰ কোনো কাগজ পত্ৰ তেওঁলোকে দেখাব পৰা নাই কিন্তু গাড়ীখনৰ ছিটবোৰ মানে মডিফাই ছিটবোৰৰ ভিতৰত তেওঁলোকে গাঞ্জা সৰবৰাহ কৰে আৰু যিখন মানে মাইকৰ ছাউণ্ড বক্সৰ ডেস্ক সেই ডেস্কৰ ভিতৰতো খোলা তাৰ ভিতৰতো গাঞ্জা সৰবৰাহ কৰে আৰু সেইমতে আমি চাৰ্চ কৰিলোঁ চাৰ্চ কৰি গাঞ্জা 7 পেকেট পালোঁ আমাৰ ছেকেণ্ড অ'চি মহোদয়েও গৈ পালে চাৰ্চ কৰি তেওঁলোকৰ ঘৰত মতা মানুহ পোৱা নগ'ল মাইকীজনী মহিলাগৰাকী আছে কিন্তু তেওঁৰ ঘৰত কোনো মতা মানুহ পোৱা নগ'ল আৰু আমি সেইমতে চাই চাৰ্চ কৰি গাড়ীখন এতিয়া আনিছোঁ গাড়ীখনৰ কাগজবোৰ দেখা পোৱা নাই পিছত আমি চাই লওঁ শুনো ছাৰ গাঞ্জাখিনি কিমান কেজি হ'ব গাঞ্জাখিনি 50 কিলো আৰু বজাৰ মূল্য বজাৰ মূল্য 6-7 লাখ লগৰ চাকৰবাক আটক কৰিবলৈ সক্ষম হৈছে আটক কৰিবলৈ আমি চেষ্টা কৰি আছোঁ আমি চাওঁ আটক কৰিব পৰা যাব নেকি আমি চেষ্টা কৰি আছোঁ তদন্ত অব্যাহত তদন্ত অব্যাহত কৰিছে মালবিলাক ছাৰ ক'ৰ পৰা আনিছে বুলি আপোনালোকে তেওঁলোকে মণিপুৰৰ পৰা আনে মণিপুৰ আনে গাড়ীত আনে গাড়ীৰ যিবিলাক ছিট আছে ছিটবিলাক তেওঁলোকে বনাই লৈছে তাত ফল্ডিং কৰি তাৰ ভিতৰত সোমাই লৈ আহে মানে আপুনি ছেকেণ্ড অ'চি ছাৰ আৰু আপোনাৰ নেতৃত্বত মানে চলিছে আমি ছেকেণ্ড ছাৰ আৰু নেতৃত্বত আমি গৈ কৰিম